পকা মিঠৈখিনি বনাবৰ কাৰণে দুই কেজি ভাত খোৱা চাউল ভালকৈ ধুই মেলি মই দুঘণ্টামান সময় তিয়াই ৰাখিলোঁ আৰু দুঘণ্টাৰ পাছত খৰাহী এটাতে মই এনেকৈ চাউলখিনি টুকি দিলোঁ আপোনালোকে এখন কাপোৰতো মেলি দিব পাৰে যাতে পানীখিনি ধুনীয়াকৈ শুকাই যায় শুহি লয় কাপোৰখনে বা এনেকৈ ফুটা থকা খৰাহিত থ'লেও হ'ব তেতিয়া পানীটো নিগৰি যায় চাউলখিনিত যদি বেছি পানী থাকে পিঠাখিনি খুন্দিবলৈ অকণমান দিগদাৰ হয় পিঠাখিনি লাগি ধৰা নিচিনা হয় চাউলখিনি যদি জ্বৰ জৰিয়া হৈ থাকে তেতিয়া পিঠাখিনি খুব সোনকালে গুৰি হয় পকা মিঠৈটো বনাব কাৰণে আপোনালোকে ঘৰুৱা ভাত খোৱা চাউলৰ পিঠাগুড়িটোৱে ল'ব কিনা পেকেট চাউলৰ পিঠাগুড়ি আপোনালোকে কেতিয়াও ব্যৱহাৰ কৰে নকৰিব পকা মিঠৈটো একেবাৰে ভাল নহয় আপোনালোকে বৰা চাউলৰ পিঠাগুড়িও নল'ব বহুতে মোক কমেণ্ট কৰি সোধে বৰা চাউলৰ পিঠাগুড়ি ল'ব পাৰিম নেকি কিন্তু বৰা চাউলৰ পিঠাগুড়িও আপোনালোকে নল'ব পকা মিঠৈটো একেবাৰে ভাল নহয় বহুতে জানে কিন্তু ন শিকাৰুসকলে নাজানিবও পাৰে সেইটো কাৰণে মই কৈ দিছোঁ আপোনালোকক এয়া মই চাউলখিনি খুন্দি পেলাই একেবাৰে মিহি চালনী এখনে মই চাউলখিনি চালি ল'লোঁ পিঠাখিনি খুব মিহি হ'লে পকা মিঠৈটো খাবলৈ বহুত ভাল হয় সেইটো কাৰণে আপোনালোকে পৰাপক্ষত মিহি চালনী ল'ব আৰু এইফালে কেৰাহীখন গৰম কৰি ইয়াত মই অলপমান ঘি দি দিছোঁ ঘিটো আপোনালোকে নিদিয়ে ও পকা মিঠৈখিনি বনাব পাৰিব কিন্তু ঘি দি পকা মিঠৈ বনালে খাবলৈ বহুত ভাল হয় সেইটো কাৰণে মই প্ৰথমতে অকণমান সৰহকৈ দি দিছোঁ আপোনালোকে নিজৰ ইচ্ছা কথা আপোনালোকে একেবাৰে নিদিয়াকেও বনাব পাৰে বা এচামুচ বা দুচামুচ ঘি দি পেলাইও বনাব পাৰে বা আপোনালোকে কেৰাহীখনত অকণমান পানী দি পেলাই আধা কাপমান পানী দি পেলাইও আপোনালোকে পকা গুড়খিনি দি দিব পাৰে তেতিয়াও পকা মিঠৈখিনি বহুত ধুনীয়া হয় আৰু এতিয়া মই ইয়াত অলপমান মিহিকৈ কুটি লোৱা গুড় দি দিছোঁ গুড়খিনি যদি পিছবোৰ অকণমান ডাঙৰ ডাঙৰ হৈ থাকে আপোনালোকে ইয়াত আধা কাপমান পানী দি দিব যদি এনেকৈ মিহি হৈ থাকে তেতিয়া পানী নিদিয়ে ও হ'ব ইয়াত মই গুড় এক কেজি লৈছোঁ এক কেজি গুড়ৰ কাৰণে ডেৰ কেজি চাউল দৰকাৰ হয় মই দুই কেজি চাউল লৈছোঁ অলপমান পিঠা বেছি হৈ থাকিলেও বেলেগ কিবা এটা বনাব পাৰিম সেইটো কাৰণে আপোনালোকে পৰাপক্ষত চাউলটো অকণমান সৰহকৈয়ে ল'ব এক কেজি গুড়ত আপোনালোকে দুই কেজি চাউলৰ পিঠাগুড়ি লৈ ল'ব ধুনীয়া জোখত হৈ যাব অকণমান বেছি হ'ব বেছি হ'লেও কোনো কথা নাই যদি কম হৈ যায় তেতিয়া আকৌ দিগদাৰ হৈ যায় সেইটো কাৰণে আপোনালোকে পৰাপক্ষত অকণমান সৰহকৈ পিঠাখিনি খুন্দি ল'ব আৰু এয়া মই হেতাখনে অলপ অলপকৈ গুড়খিনি লৰাই দিছোঁ দিয়াৰ পাছতে আপোনালোকে হেতাখনে এনেকৈ লৰাই দিব নহ'লে কেৰাহীখনত অলপ ফালে গুৰখিনি লাগি ধৰিব পাৰে গুড়খিনি দিয়াৰ পাছত গেছৰ ফ্লেমটো বহুত বেছিও দি নিদিব বা একেবাৰে আপোনালোকে কমকৈও নিদিব মিডিয়াম ফ্লেমতে দি পেলাই আপোনালোকে এনেকৈ লৰাই থাকিব গুৰখিনি ধুনীয়াকৈ গলি যাব আৰু এয়া দেখিছে গুৰখিনি অলপ অলপকৈ গলি আহিছে হেতাখনে এনেকৈ মই গুড়খিনি লৰাই আছোঁ যাতে কেৰাহীখনত অকণো গুড় লাগি নধৰে গুড় যদি লাগি ধৰে কেৰাহীখনত তেতিয়া পকা মিঠি টেষ্টটো বহুত বেয়া হৈ যায় পৰাপক্ষত আপোনালোকে এনেকৈ লৰাই থাকিব তেতিয়া গুড়খিনি অকণো লাগি নধৰে আৰু ইয়াত দেখিছে গুড়ৰ কালাৰটো বহুত ডাঠ হৈ আহিছে আগতকৈ গুড়খিনি অলপমান পাগ উঠিছে কিন্তু কোনটো জোখত ৰাখিব লাগিব মই আপোনালোকক দেখাই দিছোঁ আৰু একেবাৰে পাতল নিচিনা হৈ যায় আপোনালোকে হেতাখনে লৰাই থাকোঁতেই গম পাব এটা বাতিত মই অলপমান পানী লৈ লৈছোঁ ঠাণ্ডা পানীত আৰু তাতে মই অলপমান গুড় ইয়াতে দি দিছোঁ গুড়খিনি পানীখিনি দিয়াৰ লগালগ যদি গোটা বান্ধি টান হৈ যায় সেইটো জোখতে আমি ৰাখিব লাগিব আৰু ইয়াত দেখিছে গুৰখিনি গোটা বান্ধিছে কিন্তু অকণমান কোমল হৈ আছে এইটো জোখত ৰাখিলে পকা মিঠৈখিনি কালাৰটো অলপ পাতল হয় আৰু অকণমান পাক উঠিলেহে ভাল হয় সেইটো কাৰণে মই আৰু অকণমান সময় পগাই ল'লোঁ আৰু ইয়াত দেখিছে গুৰখিনি আগতকৈ আৰু অকণমান ডাঠ হৈ গৈছে কালাৰটো আৰু এটা বাতিত মই পানী লৈ আকৌ এবাৰ আপোনালোকক দেখাই দিছোঁ আৰু ইয়াৰ গুৰখিনি দি দিয়া লগালগ টান হৈ আহিছে এইটো জোখতে আমি পকা মিঠৈখিনি ৰাখিব লাগিব এনেকৈ লাডু কৰি পেলাই আপোনালোকে যদি ওপৰৰ পৰা পেলাই দিয়ে গুৰৰ লাডুটো যদি শব্দ কৰে সেইটো জোখতে আপোনালোকে ৰাখিব তাতকৈ কোমল হৈ থাকিলে পকা মিঠৈ টেষ্টটো ইমান ভাল নালাগে আৰু কালাৰটো ইমান ভাল নহয় সেইটো কাৰণে এইটো জোখতে ৰাখিব আৰু গুড়খিনি আপোনালোকে দেখিছে ঢৌটো ফুটি যোৱাৰ লগে লগে গুড়খিনিৰ পৰা অকণমান ধোঁৱা ওলাই গৈছে এইটো জোখত চাই পেলাইও আপোনালোকে ৰাখিব পাৰে বা আপোনালোকে এনেকৈ পানীত অকণমান গুড় দি পেলাইও ৰাখিব পাৰে যিটো যেনেকৈ সুবিধা হয় আপোনালোকে তেনেকৈ টেষ্টটো কৰি ল'ব আৰু এতিয়া মই গোটেইখিনি ভালকৈ এনেকৈ লৰাই দিছোঁ আৰু এতিয়া মই ইয়াত দি দিম অকণমান বাদামৰ গুড়ি আছিলে পিচি থোৱা এইখিনি মই ইয়াত দি দিছোঁ আপোনালোকৰ ওচৰত যদি নাথাকে নিদিলেও কথা নাই কিন্তু বাদামটো এনেকৈ দিলে পকা মিঠৈটো খাবলৈ বেছি ভাল হয় যদি আপোনালোকে টেষ্টিকৈ বনাওঁ বুলি ভাবে তেতিয়া আপোনালোকে দিব পাৰে আপোনালোকৰ ওচৰত যদি শুকান নাৰিকলৰ গুড়ি থাকে এই সময়তে আপোনালোকে নাৰিকলৰ গুৰিও দিব পাৰে কিন্তু কেঁচা নাৰিকলৰ গুড়ি কেতিয়াও ব্যৱহাৰ নকৰিব তেতিয়া পকা মিঠৈটো বহুত বেয়া হৈ যায় নাৰিকলটো আপোনালোকে ৰুকি পেলাই ভাজি লৈ পেলাই দিব তেতিয়া পকা মিঠৈকেইটা খাবলৈ বহুত ভাল হয় নাৰিকলৰ গুড়ি বা বাদাম গুড়ি নিদিয়াকৈ আপোনালোকে পকা মিঠৈকেইটা বনাব পাৰিব যেনেকৈ ভাল পায় আপোনালোকে তেনেকৈ বনাই ল'ব অকল পিঠাগুড়ি দি পেলাই বনালোঁ পকা মিঠৈকেইটা খাবলৈ ভালেই হয় আৰু অলপ অলপকৈ এনেকৈ মই পিঠাগুড়ি দি লৈছোঁ গোটেইখিনি পিঠাগুড়ি একেবাৰে দি নিদিব বেছিও হৈ যাব পাৰে তেতিয়া আকৌ পকা মিঠৈকেইটা বনাবলৈ বহুত দিগদাৰ হৈ যায় টান হৈ যাব পাৰে সেইটো কাৰণে অলপ অলপকৈ এনেকৈ পিঠাগুড়ি দি পেলাই আপোনালোকে সানি ল'ব যদি কেৰাহীখনত সানিবলৈ আপোনালোকৰ দিগদাৰ হয় তেতিয়া গুৰখিনি বেলেগ এটা বাচনত আপোনালোকে ঢালি দিবও পাৰে যেনেকৈ ভাল পায় আপোনালোকে তেনেকৈ দি ল'ব অলপ অলপকৈ মই এনেকৈ সানি লৈছোঁ আৰু এইটো সময়তে মই গেছটো অফ কৰি দিলোঁ গেছটো বহুত সময় জ্বলাই থৈ নিদিব গুৰখিনি পাক উঠাৰ পাছত তেতিয়া পকা মিঠৈখিনি অকণমান টান হৈ যায় সেইটো কাৰণে পিঠাখিনি দিয়াৰ সময়তে আপোনালোকে গেছটো অফ কৰি পেলাই এনেকৈ গোটেইখিনি ভালকৈ সানি ল'ব পিঠাখিনি দিওঁতেও ইয়াত মই এচামুচ ঘি দি দিছোঁ এনেকৈ শেষৰ সময়ত ঘিটো দিলেও ঘি গোন্ধটো ধুনীয়াকৈ আহে পকা মিঠৈত সেইটো কাৰণে মই দি দিছোঁ ঘি গোন্ধটো আহিলে পকা মিঠৈটো মই বহুত ভাল পাওঁ সেইটো কাৰণে মই দিছোঁ যদি আপোনালোকে ঘি গোন্ধটো বেয়া পায় আপোনালোকে নিদিয়াকৈয়ে পকা মিঠৈকেইটা বনাই ল'ব আৰু গোটেইখিনি মই মই ভালকৈ সানি লৈছোঁ এতিয়াও গুড়খিনি মোৰ বহুত গৰম হৈ আছে যেতিয়ালৈকে গুড়খিনি গৰম হৈ থাকে তেতিয়ালৈকে আপোনালোকে ইয়াত কেঁচা পিঠাটো মিহলি কৰিব পাৰিব যদি গুৰখিনি ঠাণ্ডা হৈ যায় আৰু গুৰখিনি যদি অকণমান ঢিলা হৈ থাকে তেতিয়া আপোনালোকে ইয়াত অকণমান পিঠাখিনি ভাজি পেলাই এক মিনিটমান সময় ভাজি পেলাই আপোনালোকে ইয়াত পিঠাখিনি মিহলি কৰিব পাৰিব যদি গুৰখিনিও ঠাণ্ডা হৈ যায় আপোনালোকে কেঁচা পিঠা ইয়াত মিহলি কৰি দিয়ে তেতিয়া পকা মিঠাটো খুব সোনকালে বেয়া হৈ যায় সেইটো কাৰণে পৰাপক্ষত আপোনালোকে যদি পিঠা পাছতো দৰকাৰ হয় পিঠাখিনি আপোনালোকে এক মিনিটমান সময় ভাজি পেলাই মিহলি পেলাই কৰিব তেতিয়া পকা মিঠৈখিনি খুব সোনকালে টানো হৈ যায় আৰু বেয়াও নহয় অলপমান কমলা বাকলি ভালকৈ শুকুৱাই পেলাই মই গুড়ি কৰি থৈ দিছিলোঁ তাৰে দুচামুচমান মই ইয়াত দি দিছোঁ তেতিয়া পকা মিঠৈটো অকণমান কমলা কমলা গোন্ধ এটা আহে খাবলৈ বহুত ভাল লাগে যদি আপোনালোকে ইচ্ছা কৰে ইয়াত ইলাচী পাউদাৰ দিব পাৰে মই কমলা বাকলি গুড়ি দিছোঁ কাৰণে মই ইয়াত ইলাচী পাউদাৰ দিয়া নাই যদি আপোনালোকে পকা মিঠৈটো অকণমান জ্বলাকৈ খাওঁ বুলি ভাবে আপোনালোকে ইয়াত দুচামুচ বা তিনি চামুচ জালুকৰ গুড়ি দিব পাৰে তেতিয়া পকা মিঠৈটো অকণমান জ্বলা জ্বলা টেষ্ট এটা আহে বহুত ভাল লাগে যদি আপোনালোকে ভাল পাই দি ল'ব আৰু ইয়াত মই অলপমান ঘি দি পেলাই গোটেইখিনি এনেকৈ সানি লৈছোঁ মই ঘি গোন্ধটো ভাল পোৱাৰ কাৰণে মই অলপমান সৰহকৈয়ে দি দিছোঁ এনেকৈ ঘিটো দি ল'লে হাতত অকণো পকা মিঠৈ লাগি নধৰে এনেকৈ মঠিবলৈ ভাল হয় নহ'লে হাতত অকণমান লাগিও ধৰে যদি আপোনালোকৰ হাতত লাগি ধৰে তেনেকৈ ঘি হাতত লগাই ল'ব আপোনালোকে ইয়াত পানী কেতিয়াও ব্যৱহাৰ নকৰিব যদি অকণমান হাতত লাগি ধৰে আপোনালোকে হাতত পানী লগাই লওঁ বুলি ভাবে তেতিয়া পকা মিঠৈখিনি বহুত বেয়া হৈ যায় সেইটো কাৰণে পানী অকণো ব্যৱহাৰ নকৰিব যদি লাগি ধৰে অকণমান ঘি লগাই ল'ব নহ'লে যদি পিঠা থাকে আপোনালোকে পিঠাখিনি অকণমান ভাজি পেলাই আপোনালোকে আৰু অকণমান মঠি ল'ব তেতিয়া ধুনীয়াকৈ জোখত হৈ যাব এয়া মই পতাপত পকা মিঠৈকেইটা বনাই লৈছোঁ একেবাৰে ঠাণ্ডা হৈ গ'লে পকা মিঠৈকেইটা গোল কৰিবলৈ অকণমান দিগদাৰ হ'বও পাৰে আৰু সেইটো কাৰণে অকণমান গৰম হৈ থাকোঁতে লাডুকেইটা বনালে ভাল হয় আৰু গোটেইখিনি পকা মিঠৈ মই বনাই লৈছোঁ গঁড়ৰ পাকটো যদি ধৰিব পৰা যায় পকা মিঠৈ বনাবলৈ একেবাৰে সহজ হয় গোটেইখিনি বস্তু মই ভালকৈ দেখাই দিছোঁ এইবাৰ বিহুত আপোনালোকেও বনাব পাৰিব আৰু পকা মিঠৈটো বনাবলৈও সহজ আৰু যিহেতু বহুতখিনি একেবাৰতে বনাব পৰা যায় বনাই পেলাই আপোনালোকে থৈ দিবও পাৰে বহুত দিনে ভাল হৈ থাকে আৰু এয়া দেখিছে কালাৰটো বহুত ধুনীয়া হৈছে ইয়াত মোৰ এক কেজি গুড়ত দুশ ওচৰা ওচৰি পকা মিঠৈ ওলাইছে বহুত ডাঙৰো কৰা নাই বেছি ডাঙৰ হ'লে মানুহবোৰে খাবলৈ বেয়া পায় সেইটো কাৰণে মই বেছি ডাঙৰো কৰা নাই বা একেবাৰে সৰুও কৰা নাই ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব